Ay, siya check po yung mayroon nalagay. Di pala ba hiya sa uray. Ako ba? Agad, agad. Check po yung mayroon nalagay. So, ay, yung second top guys. Check po kasi ako ba? So hello guys, কি খবর আপোনালোকৰ আখা হ'ব সবে ভালে আছে তো ওয়েলকাম বেক টু মাই ইউটিউব চেনেল তো আজি ৰুজুদিদি আহি মানে খালি আহিছিলে তাৰপৰা এই কথা এটা আকৌ যাবগ লগা হ'ল ঘৰলৈ আজি এতিয়া আহি আছে এটি বাছত তাৰপৰা গম পাইছে আজি এনে মিটাপ আছে তো আজি কি হয় ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব তো বেছি কথা ক'ব নাজানো তো আজি মানে ভিডিঅ'টো ধাবা কমাবলৈ গৈ আছে কেনেকুৱা মানুহ হয় কিমান মানুহ হয় সব আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তো সেইদিনা ৰাস্তা পাব নালাগে চিনি পাইছে আৰু স্কুললৈ যোৱা ৰাস্তাটো গাইছ তাৰপৰা এতিয়া গৈ আছো মই ভাত চাত খাই লৈছোঁ ভাত মানে চাৰে আঠটা হৈছে মানে মই টিউশ্যন যাব লগা কৰিলে সেইটো মানে টাইমটো নিমিলিলে মই সাতটা বজাতে খাব খুজিছিলে তাৰপৰা এতিয়া আহি আছোঁ আজি ধামাকা হ'ব আছে ভিডিঅ'টো গাইছ তাৰপৰা আপোনালোকে চাই দিব দেই মানে ৰাস্তালৈকে তো এতিয়া হেমন্ত লগত পাই ল'ব দেই তাৰপৰা এতিয়া ভিডিঅ' কৰি মন নাই মানে তাৰপৰা পিছতে ভিডিঅ'টো চাই আহিব এতিয়া হেমন্ত হেমন্ত এতিয়া আহি আছে আমি মিটিং পাতি আছোঁ মানে ৰুচি এইফালে আহি আছে আমি ইয়াত মিটিং পাতি কৰি আছোঁ তো এইফালে আমাৰ কৌশিক ডাঙৰ দেখিলে দাদা একদম ডাঙৰ ইউটিউবাৰ একেবাৰে মোকো বহুত ফলো আছে বুজি নাই তাৰপৰা এইফালে দেখিছো নাই এই নাম দে পাই নহয় আছে নাই মানে কিবা ত' আহি লওক তাৰপৰা আপোনালোকে বিহু লাগে থাকিব আজি দেই বেয়া ধেমা হ'বলৈ গৈ আছে বিহু নাই বুলি আপোনাৰ
বাই বাই।